হ্যালো স্টুডেন্টস তোমালোকে করা কমেন্ট অনুসর আজি মানে বাবে এইচএ সেকেন্ড ইয়ের ক্লাছ ক্লাস টুয়েলভর এডুকেশন পৰা এইবার পৰীক্ষাত আহিবলগীয়া গোটেই কিতাপখনেৰে কেইবাটাও গুৰুত্বপূৰ্ণ আৰু কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ ইতিমধ্যে তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ বাবে এডুকেশ্যন ছাবজেক্টটোৰ প্ৰথমটি অধ্যায়ৰ পৰা আৰম্ভ কৰি চতুৰ্থ অধ্যায়লৈকে গোটেই কিতাপখনেৰে চিলেক্টেড কমন ইম্পৰটেণ্ট কুৱেশ্যন এনচাৰ প্ৰদান কৰিছোঁ তোমালোকৰ যিসকলে এডুকেশ্যন ছাবজেক্টটোৰ প্ৰথমটি অধ্যায় দ্বিতীয় অধ্যায় তৃতীয় অধ্যায় আৰু চতুৰ্থ অধ্যায়ৰ ভিডিঅ'বোৰ চোৱা নাই তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই আজি মই এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত সেই ভিডিঅ'বোৰৰ লিংকবোৰ দি দিম তোমালোকে ডেছক্ৰিপশ্যনত গৈ লিংকবোৰ ক্লিক কৰি কমপ্লিট কুৱেশ্যন এনচাৰ লিখি ল'ব পাৰিবা প্ৰথম অধ্যায়ৰ পৰা আৰম্ভ কৰি চতুৰ্থ অধ্যায়লৈকে গোটেই কিতাপৰ কমপ্লিট চিলেক্টেড কমন ইম্পটেণ্ট কুৱেশ্যন এনচাৰ এইবাৰ পৰীক্ষাত আহিবলগীয়া গোটেই কমপ্লিট কমন ইম্পটেণ্ট কুৱেশ্যন এনাৰ ধুনীয়াকৈ লিখি ল'ব পাৰিবা মই তোমালোকক ডেছক্ৰিপশ্যনত লিংকবোৰ দি দিম আজি আলোচনা কৰিম আমি এডুকেশ্যন ছাবজেক্টটোৰ পঞ্চমটি অধ্যায় স্মৃতি আৰু বিস্মৃতি ঠিক আছে মেমৰি এণ্ড ফৰগেটিং আৰু এই পঞ্চমটি অধ্যায়ৰ পৰা এইবাৰ পৰীক্ষাত আহিবলগীয়া কমপ্লিট কমন ইম্পৰটেণ্ট কুৱেশ্যন এন্সাৰ প্ৰদান কৰিম তোমালোকে শেষলৈ ভিডিঅ'টো চাই যোৱা এইবাৰ পৰীক্ষাত আহিবলগীয়া গোটেই কমন ইম্পৰ্টেণ্ট চিলেক্টেড কুৱেশ্যন এনচাৰ গোটেইখিনি এইটো ভিডিঅ'ৰ মাধ্যমেৰে প্ৰদান কৰিম তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা এতিয়া প্ৰথমটি প্ৰশ্নৰ পৰা আলোচনা কৰাই দি আছোঁ চ' তোমালোকক ওৱান মাৰ্কছৰ পৰা আৰম্ভ কৰি টু মাৰ্কছৰ পৰা আৰম্ভ কৰি একদম ফ'ৰ এণ্ড ছিক্স মাৰ্কৰ লং কুৱেশ্যন এনচাৰ কমপ্লিট কমন ইম্পটেণ্ট কুৱেশ্যন এনচাৰ গোটেইখিনি প্ৰদান কৰিম তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা মই তোমালোকক ধুনীয়াকৈ কুৱেশ্যন এনচাৰ গোটেইখিনি পঢ়ি ধুনীয়াকৈ বুজাই যাম তোমালোকে যাতে ভালদৰে পৰীক্ষা ধুনীয়াকৈ লিখিব পাৰা তাৰ কাৰণে মই গোটেই কমপ্লিট কুৱেশ্যন এনচাৰ ধুনীয়াকৈ পঢ়ি দিম আৰু বুজাই দিম চোৱা প্ৰথম প্ৰশ্ন স্মৰণতকৈ প্ৰত্যভিক্ষা কিয় সহজ চোৱা প্ৰথম প্ৰশ্ন স্মৰণতকৈ মানে প্ৰত্যভিক্ঞা কিয় সহজ উত্তৰ প্ৰত্যভি্ঞ্জাৰ মানে শিক্ষণৰ বিষয়বস্তু চকুৰ সন্মুখত থাকে বাবে ই স্মৰণতকৈ সহজ অৰ্থাৎ যেতিয়া মানে প্ৰত্যভিজ্ঞাৰ সৃষ্টি হয় অৰ্থাৎ প্ৰত্যভিজ্ঞাৰ ক্ষেত্ৰত ঠিক আছে মানে প্ৰত্যভিজ্ঞাৰ ক্ষেত্ৰত শিক্ষণৰ বিষয়বস্তু মানে প্ৰত্যভিজ্ঞাৰ ক্ষেত্ৰত শিক্ষণৰ যি বিষয়বস্তু সেয়া চকুৰ সন্মুখত থাকে বাবে ই স্মৰণতকৈ সহজ মনত ৰাখিবা দুবাৰ আহিছে পৰীক্ষাত আৰু তোমালোকৰ খুব ইম্পৰ্টেণ্ট প্ৰশ্ন পৰৱৰ্তী প্ৰশ্ন চোৱা তোমালোকৰ পৰৱৰ্তী প্ৰশ্ন হৈছে তোমালোকৰ খালী ঠাই পূৰণ কৰা আহে দেই ভালকৈ চাবা তোমালোকে মই গোটেইখিনি আলোচনা কৰাই দি আছোঁ অতীত অভিজ্ঞতাক ঠিক আছে অতীত অভিজ্ঞতাক চেতন মনত প্ৰতিৰূপৰ সহায়ত মানে পুনৰ উত্থাপিত কৰাৰ সামগ্ৰিক প্ৰক্ৰিয়াক ডেছ বোলে স্মৃতি বোলে মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰটেণ্ট আৰু পৰৱৰ্তী প্ৰশ্ন এজন মানুহে বহুদিন লগ নোপোৱা এজন বন্ধুক ডেছ প্ৰক্ৰিয়াৰ দ্বাৰা চিনাক্ত কৰে প্ৰত্যভিজ্ঞা প্ৰক্ৰিয়াৰ দ্বাৰা ঠিক আছে মনত ৰাখিবা আহ প্ৰত্যভিজ্ঞা প্ৰক্ৰিয়াৰ দ্বাৰা চিনাক্ত কৰে পৰৱৰ্তী প্ৰশ্ন আহ চোৱা আহ প্ৰত্যভিজ্ঞা প্ৰত্যভিজ্ঞাত আহ এজন ব্যক্তিয়ে আহ তোমালোকৰ যিটো আছিলে দুই নম্বৰ প্ৰশ্নটো খুব ইম্পৰ্টেণ্ট মই আকৌ এবাৰ কৈ দি আছোঁ যে এজন মানুহে বহুদিন লগ নোপোৱা মানে এজন বন্ধুক মানে প্ৰত্যভ্ঞা প্ৰক্ৰিয়াৰ দ্বাৰা চিনাক্ত কৰে মন ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইটো তিনি নম্বৰ প্ৰশ্নটো সাঁতোৰা ডে স্মৃতিৰ দ্বাৰা সম্ভৱ হয় সাঁতোৰা অভ্যাস স্মৃতিৰ দ্বাৰা সম্ভৱ হয় ঠিক আছে অভ্যাস স্মৃতিৰ দ্বাৰা সম্ভৱ হয় পৰৱৰ্তী প্ৰশ্ন চোৱা স্মৃতিৰ পৰিসৰ টু মাৰ্কছৰ প্ৰশ্ন স্মৃতিৰ পৰিসৰ কি ব্যক্তিয়ে একে সময়তে প্ৰদান কৰা স্মৰণীয় উপাদানসমূহৰ ভিতৰত কিমান সংখ্যক বস্তু মনত ৰাখিব পাৰে এই সম্বন্ধে মানে মনোবিজ্ঞানীসকলে বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰে ইয়াৰ পৰা প্ৰমাণিত হয় যে মানুহে মানে এবাৰকৈ দেখা বা শুনা বস্তু মনত ৰখাৰ এক নিৰ্দিষ্ট সীমা আছে ব্যক্তি বিশেষে থকা স্মৃতিৰ এনে সীমাবদ্ধ ক্ষমতাকে স্মৃতিৰ পৰিসৰ বোলে স্মৃতিৰ পৰিসৰৰ ওপৰত তোমালোকে ভালদৰে মানে চাবা ইম্পৰ্টেণ্ট প্ৰশ্ন কিতাপত মানে তোমালোকক ধুনীয়াকৈ আলোচনা কৰি দিয়া আছে গতিকে বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকে ভালদৰে চাবা ইয়াৰ পৰা এতিয়া পৰৱৰ্তী প্ৰশ্ন বিস্মতিয়াক আশীৰ্বাদ তোমালোকে পৰীক্ষাত প্ৰশ্নটো পোৱাৰ সম্ভাৱনা বেছি আছে কেতিয়াবা টু মাৰ্কছৰ কেতিয়াবা ফ'ৰ মাৰ্কছৰ প্ৰশ্ন হিচাপে পৰীক্ষাত আহে গতিকে তোমালোকে ইয়াৰ পৰা ফ'ৰ মাৰ্কছৰ হিচাপে আহিলে টু মাৰ্কছৰ হিচাপে আহিলে ধুনীয়াকৈ লিখিব পাৰিবা চোৱা বিস্মৃতিয়াক আশীৰ্বাদ মই ধুনীয়াকৈ বুজাই দিছোঁ চোৱা যে কিছু ক্ষেত্ৰত বিস্মৃতি আমাৰ বাবে লাভজনক বা আশীৰ্বাদ স্বৰূপ কিয়নো মনোবিজ্ঞানী ফ্ৰয়েডে আদি কৰি মানে ফ্ৰয়েডকে আদি কৰি মানে মনোবিশ্লেষণকাৰীসকলৰ মতে বিস্মৃতি বা মানে পাহৰণি হৈছে ব্যক্তিৰ সচেতন মনৰ মানে প্ৰতিৰক্ষা ব্যৱস্থা মানুহৰ দুখদায়ক মানে অভিজ্ঞতাবোৰ চেতন মনৰ পৰা আঁতৰাই পঠোৱাত মানে বিস্মৃতিয়ে সহায় কৰে ঠিক আছে তাৰপিছত অলাগতিয়াল কথাবোৰে মনত ৰাখিবা মানে বিস্মৃতিয়ে বিশেষভাৱে সহায় কৰে অলাগতিয়াল কথাৰে মানে সচেতন মন ভৰি থাকিলে আমি নতুন কথা শিকিবলৈ মানে অপৰাগ হ'ম সেয়েহে বিস্মৃতি এক আশীৰ্বাদ স্বৰূপ যিয়ে মানে স্মৃতি কাৰ্যত বহুত সহায় কৰে মানে বিস্মৃতিয়ে কি কৰে বিস্মৃতিয়ে আমাৰ মনৰ পৰা যিবোৰ মানে দুখদায়ক মানে অভিজ্ঞতাবোৰ সেইবোৰ কি কৰে আঁতৰাই পঠোৱাত মানে সহায় কৰে ঠিক আছে আৰু যাৰ ফলস্বৰূপে আমি মানে নতুন মানে কথা নতুন স্মৃতি আমি কি কৰিব পাৰোঁ মানে আহৰণ কৰিব পাৰোঁ পৰৱৰ্তী প্ৰশ্ন আৰু সেয়েহে মানে বিস্মৃতি এক আশীৰ্বাদ স্বৰূপ যিয়ে স্মৃতি কাৰ্যত বহুত সহায় কৰে পৰৱৰ্তী প্ৰশ্ন স্মৃতিত মানে সৃজনশীলতাৰ কোনো স্থান নাই চোৱা মানে স্মৃতিত মানে সৃজনশীলতাৰ কোনো স্থান নাই আলোচনা কৰা তোমালোকৰ খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন স্মৃতিত তোমালোকৰ এইটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন ইউনিট ষ্টত আহিছিলে যে স্মৃতিত সৃজনশীলতাৰ কোনো স্থান নাই স্মৃতিত সৃজনশীলতাৰ কোনো স্থান নাই কাৰণ আমি যিটো বস্তু শিকোঁ তাক হুবহু মনত ৰখাটোৱেই স্মৃতি ইয়াত নতুন কোনো কথা সৃষ্টি কৰাৰ কথা নাহে কোনো এটা বস্তু নতুনকৈ সৃষ্টি কৰিলেহে সৃজনী শক্তিৰ প্ৰয়োজন গতিকে স্মৃতি প্ৰক্ৰিয়াত সৃজনশীলতাৰ কোনো স্থান নাই পৰৱৰ্তী প্ৰশ্ন চোৱা পৰৱৰ্তী প্ৰশ্ন পশ্চাদমুখী প্ৰতিৰোধ আৰু পূৰ্বমুখী প্ৰতিৰোধৰ পাৰ্থক্যৰ বিষয়ে এটি টোকা লিখা কেতিয়াবা টু মাৰ্কছৰ হিচাপে কেৱল পশ্চাদমুখী প্ৰতিৰোধ কাক বোলে নাইবা পূৰ্বমুখী প্ৰতিৰোধ কাক বোলে সেই সম্পৰ্কে প্ৰশ্ন আহিব পাৰে বেলেগ বেলেগকৈ তথাপিও পাৰ্থক্য হিচাপে তোমালোকক মই আলোচনা কৰাই দি আছোঁ চোৱা ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰথমতে পশ্চাদমুখী প্ৰতিৰোধ চোৱা যেতিয়া আমি কোনো এটা বিষয় শিকাৰ ঠিক পিছতেই আন এটা বিষয় শিকিবলৈ যাওঁ তেতিয়া মানে দ্বিতীয় বিষয়টোৱে প্ৰথমে শিকা বিষয়টোৰ বেছিভাগ কথাই পাহৰাই দিয়ে ইয়াকেই পশ্চাদমুখী প্ৰতিৰোধ বোলে আনহাতে কোনো দুটা বিষয় একেলগে পঢ়িলে পূৰ্বৰ বিষয়টোৱে পূৰ্বৰ বিষয়টোৱে অৰ্থাৎ আগৰ বিষয়টোৱে মানে দ্বিতীয় বিষয় শিকাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰে ইয়াকে পূৰ্বমুখী মানে প্ৰতিৰোধ ঠিক আছে ইয়াকে পূৰ্বমুখী প্ৰতিৰোধ বোলে গতিকে মানে পশ্চাদমুখী প্ৰতিৰোধ আৰু পূৰ্বমুখী প্ৰতিৰোধ মানে বিস্মৃতিৰে দুটা বিপৰীত কাৰণ ভেৰি ভেৰি ইম্পৰ্টেণ্টেই ভালকৈ চাব একদম ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকে বেলেগ বেলেগকৈ হ'লেও টু মাৰ্কছৰ প্ৰশ্ন হিচাপে হ'লেও যিকোনো এটা পাবা গতিকে পাৰ্থক্য হিচাপে দুটাই ছাইড হ'ব দুই হাজাৰ ওঠৰ ওঠৰ চনত আহিছিলে ঠিক আছে টু থাউজেণ্ড এইটিনত আহিছিলে পৰৱৰ্তী প্ৰশ্ন চোৱা যে ভাল বা উত্তম ঠিক আছে উত্তম বা ভাল স্মৃতিৰ দুটা লক্ষণ উল্লেখ কৰা চোৱা দীৰ্ঘ সংৰক্ষণ ক্ষমতা আৰু দ্ৰুত আৰু সহজভাৱে মানে শিক্ষা গ্ৰহণৰ ক্ষমতা হৈছে উত্তম বা ভাল স্মৃতি দুটা লক্ষণ ঠিক আছে পৰৱৰ্তী প্ৰশ্ন লক্ষণ বা বৈশিষ্ট্য হিচাপে আহিলেও তোমালোকৰ উত্তৰ একে লিখিব পাৰিবা পৰৱৰ্তী প্ৰশ্ন চোৱা যে প্ৰকৃত স্মৃতি আৰু অভ্যাস স্মৃতিৰ মাজত থকা পাৰ্থক্য দেখুওৱা চোৱা এতিয়া তোমালোকক আলোচনা কৰাই দিছোঁ পইণ্টত আৰু ভেৰি ভেৰি ইম্পৰ্টেণ্ট তোমালোকে ফ'ৰ মাৰ্কছ হিচাপে নহ'লেও টু মাৰ্ক্সৰ হিচাপে পৰীক্ষাত প্ৰশ্ন পাবা চোৱা প্ৰকৃত মানে স্মৃতি ব্যক্তিৰ মানে প্ৰতিৰূপ সংৰক্ষণ ক্ষমতাৰ ওপৰত নিৰ্ভৰ কৰে আনহাতে অভ্যাস স্মৃতি কেৱল দৈহিক সঞ্চালন প্ৰক্ৰিয়াৰ ওপৰত নিৰ্ভৰশীল তাৰপিছত পৰৱৰ্তী পইণ্ট প্ৰকৃত স্মৃতিৰ বাবে উন্নত মানসিক ক্ষমতাৰ প্ৰয়োজন হয় আনহাতে অভ্যাস স্মৃতি কেৱল মানে মুখস্থ মানে কৰি লাভ কৰিব পাৰি ঠিক আছে মনত ৰাখিবা যে মানে অভ্যাস স্মৃতি কেৱল মানে মুখস্থ কৰি লাভ কৰিব পাৰি পৰৱৰ্তী পইণ্ট ঘ প্ৰকৃত স্মৃতিত মানে শিক্ষণীয় বিষয়ৰ অৰ্থ উপলব্ধি কৰি মানসিক প্ৰচেষ্টাৰে মনত প্ৰতিৰূপ গঢ়ি তোলা হয় আনহাতে অভ্যাস স্মৃতি হ'ল বাৰে বাৰে অনুশীলন কৰি মানে পুনৰস্মৰণ কৰাৰ স্মৃতি পৰৱৰ্তী পইণ্ট ঘ প্ৰকৃত স্মৃতিৰ বাবে মানে উচ্চমান বিশিষ্ট বৌদ্ধিক ক্ষমতাৰ প্ৰয়োজন আনহাতে অভ্যাস স্মৃতিত উচ্চমান বিশিষ্ট বৌদ্ধিক ক্ষমতাৰ প্ৰয়োজন নহয় পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ আৰু ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকে চাবা প্ৰকৃত স্মৃতি আৰু অভ্যাস স্মৃতিৰ পাৰ্থক্য চাবা চোৱা স্মৃতিৰ এটা মানে সংজ্ঞা দিয়া স্মৃতিৰ বৈশিষ্ট্যসমূহ আলোচনা কৰা তোমালোকে ছিক্স মাৰ্কৰ মানে কুৱেশ্যন হিচাপে এইটো পাবা চোৱা মানে মনোবিধ ৰায় বাৰ্ণাৰ মতে প্ৰথমতে তোমালোকে স্মৃতিৰ সংজ্ঞা লিখিবা যে মনোবিধ ৰায় বাৰ্ণাৰ মতে আমাৰ অভিজ্ঞতা মানে সংগ্ৰহ কৰাৰ মানে সংগ্ৰহ তোমালোকেতো প্ৰিণ্টিং মিছ সংগ্ৰহ মনত ৰাখিবা অভিজ্ঞতা সংগ্ৰহ কৰাৰ যি ক্ষমতা আছে আৰু সেই অভিজ্ঞতা লাভ কৰা কিছু পৰৰ পিছত তাক মানে সচেতন স্তৰলৈ আনিব পৰা যি ক্ষমতা থাকে তাকে স্মৃতি আখ্যা দিয়া হয় স্মৃতিৰ বৈশিষ্ট্যসমূহ তোমালোকে পইণ্টত লিখিবা স্মৃতিৰ বাবে প্ৰত্যক্ষ ইন্দ্ৰিয়ৰ অভিজ্ঞতাৰ প্ৰয়োজন এনে অভিজ্ঞতাৰ অবিহনে কোনো কথাৰ মানে স্মৃতি লাভ কৰাৰ প্ৰশ্ন নুঠে তাৰপিছত স্মৃতি হৈছে ব্যক্তিৰ মানে অতীত অভিজ্ঞতাক মানে অপৰিৱৰ্তিত অথবা হুবহু পুনৰ মানে পুনৰ উদ্ধাৰ কৰা মানে স্বাৰ্থ বিশেষ অতীত অভিজ্ঞতাক মানে সাল সলনি কৰি মনলৈ অনা কাৰ্য স্মৃতি নহয় পৰৱৰ্তী পইণ্ট যে মানে অতীত অভিজ্ঞতাৰ প্ৰতিৰূপ মনৰ সংৰক্ষণ কৰিব পৰা ক্ষমতাৰ ওপৰত স্মৃতি নিৰ্ভৰ কৰে ব্যক্তি বিশেষকৈ মনত মানে প্ৰতিৰূপ সংৰক্ষণ কৰিব পৰা ক্ষমতাৰ পাৰ্থক্য হয় মানে ক্ষমতাৰ মানে কৰিব পৰা ক্ষমতাৰ পাৰ্থক্য হয় তাৰপিছত স্মৃতি মানে স্নায়বিক প্ৰক্ৰিয়াৰ ওপৰত নিৰ্ভৰশীল হোৱাৰ বাবে মানে সংৰক্ষণ হৈছে এবিধ দৈহিক আৰু সহজাত প্ৰক্ৰিয়া ঠিক আছে সহজাত সহজাত প্ৰক্ৰিয়া আৰু সেইবাবেই ইয়াৰ মানে উন্নতি সাধন কৰাটো সম্ভৱ নহয় গতিকে এইকেইটা স্মৃতিৰ মানে মূল আৰু প্ৰধান মানে বৈশিষ্ট্য ঠিক আছে স্মৃতিৰ পৰৱৰ্তী প্ৰশ্ন চোৱা বিস্মৃতি কি ইয়াৰ বৈশিষ্ট্যসমূহ লিখা চোৱা বিস্মৃতি মানে আমি যিবোৰ কলা শিকোঁ ঠিক আছে আমি যিবোৰ কলা শিকোঁ যিমানবোৰ মানে অভিজ্ঞতা আহৰণ কৰোঁ সিমানবোৰ মনত পেলাব নোৱাৰোঁ মনত পেলাব নোৱাৰিলেই আমি মানে পাহৰি গৈছোঁ বুলি কওঁ এই পাহৰাটোকেই মানে এই পাহৰ এই পাহৰি যোৱাটোকেই মানে বিস্মৃতি বুলি কোৱা হয় গতিকে শিকা মানে কথাখিনি স্মৰণ কৰিব নোৱাৰাটোকেই বিস্মৃতি বোলা হয় বিস্মৃতিৰ বৈশিষ্ট্যসমূহ পইণ্টত লিখিবা বিস্মৃতি হৈছে স্মৃতি অনুক্ৰী ক্ৰীড়াকেই মানে এক মানে আনুষংগিক মানসিক পৰ্যায় ঠিক আছে বিস্মৃতি হৈছে মানে স্মৃতি মানে অনুক্ৰিয়াকেই এক আনুসংগিক মানসিক পৰ্যায় মনত ৰাখিবা অভিজ্ঞতাৰ সংৰক্ষণ আৰু তাৰ স্মৰণৰ মাজত মানে বিস্মৃতিৰ পৰ্যায়ৰ বিবেচনা কৰিব পাৰি তাৰপিছত মনত প্ৰতিৰূপ সংৰক্ষণৰ মানে অক্ষমতাই হৈছে বিস্মৃতি ঠিক আছে মনত মানে প্ৰতিৰূপ মানে সংৰক্ষণৰ অক্ষমতাই হৈছে বিস্মৃতি ই শক্তিৰ এক মানে মনোৰৈহিক অৱস্থা তাৰপিছত গ আৰু ঘ তোমালোকে পইণ্টত লিখিবা ধুনীয়াকৈ চাৰিটা পইণ্ট লিখিবা বিস্মৃতিৰ বৈশিষ্ট্য লিখিবা পৰৱৰ্তী আমি পঞ্চম অধ্যায়লৈ আহি পাইছোঁ মনোযোগ মনোযোগ আৰু আগ্ৰহ পঞ্চম অধ্যায় দুটা ভাগত ঠিক আছে দুটা ভাগত ভাগ কৰা হৈছে প্ৰথমতে স্মৃতি আৰু বিস্মৃতি আৰু দ্বিতীয় হৈছে মনোযোগ আৰু আগ্ৰহ ঠিক আছে মনত ৰাখিবা এটেনশ্যন আৰু ইণ্টাৰেষ্ট এতিয়া প্ৰথম প্ৰশ্ন আলোচনা কৰাই দি আছোঁ মনোযোগক কিয় মনৰ এক নিৰ্বাচন ধৰ্মী প্ৰক্ৰিয়া বুলি কোৱা হয় চোৱা মনোযোগক এক মানে নিৰ্বাচন ধৰ্মী প্ৰক্ৰিয়া বুলি কোৱা হয় কাৰণ কিয়নো মানে মনোযোগ এইকাৰণে নিৰ্বাচন ধৰ্মী প্ৰক্ৰিয়া বুলি কোৱা হয় কাৰণ মানে পৰিৱেশত থকা সকলো উপাদানৰ প্ৰতি আমি আমাৰ সচেতনতা প্ৰকাশ নকৰোঁ সকলোবোৰ উপাদানৰ মাজৰ পৰা আমি এটা উপাদান নিৰ্বাচন কৰি লওঁ আৰু মনোযোগ দিওঁ সেয়েহে মনোযোগক নিৰ্বাচন প্ৰক্ৰিয়া বুলিও কোৱা হয় পৰৱৰ্তী প্ৰশ্ন মানে ক্ষণস্থায়ী আগ্ৰহ কি এটা উদাহৰণ দি আছোঁ আৰু ক্ষণস্থায়ী আগ্ৰহ মানে হঠাতে মানে বৃদ্ধি হয় আৰু সময়ৰ লগে লগে সলনিও হয় ক্ষণস্থায়ী আগ্ৰহৰ উদাহৰণ হ'ল আমি ৰাতিপুৱা বাতৰি আকৰ্ষণৰ কথা ক'ব পাৰোঁ কাৰণ ই আগ্ৰহ ৰাতিপুৱাহে থাকে মানে মানে এই আগ্ৰহ ৰাতিপুৱাহে থাকে পিছলৈ নাথাকে পৰৱৰ্তী প্ৰশ্ন মানে ক্ষণস্থায়ী আগ্ৰহ মানে